Hello dear students and welcome to the official channel of 24/7 Northeast. So I'm John Sokol 24/7 Northeast official YouTube platform leke with me Shubham sir, your English faculty here on this platform. Students, আপোনালোকৰ সন্মুখত থকা পৰীক্ষাৰ বাবে মই এই গুটেই জুনৰ মাহটোত serially step by step systematic formatত topic after topic cover কৰি গৈ আছো ইংৰাজী পাঠ্যক্ৰমৰ পৰা ইংৰাজীৰ সিলেবাসৰ পৰা গুটেই গিটা টপিক একুটা কৈ আমি স্টেপ বাই স্টেপ চাই গৈছো যাতে আপোনালোকে নতুন টপিক এটা শিকাৰ আগতে তাৰ আগতে জানিবলগীয়া যিখিনি concepts details হেখিনি যাতে আপোনালোকে প্ৰথমতে বুজি উঠে serially আমি চাই গৈছো বস্তুবোৰ ইয়াৰ আগলৈকে আমি গ্ৰামাৰ আৰু vocabulary synonyms antonyms one word substitutions idioms phrases এখিনি বস্তু আমি চাই আছিলো আজি এই ক্লাছত মই আপোনালোকৰ vocabulary overall vocabulary এটা পৰীক্ষাটা আপোনালোকক পাতি দি আছো স্ক্ৰিনত যিগিটা কোৱেশ্চনছ আহিব আজি আপোনালোকে এইটো এটা পৰীক্ষাৰ দৰে ট্ৰিট কৰক আজি টাইমো আপোনালোকক মই কম দিম প্ৰত্যেকটো কোৱেশ্চনত আপোনালোকে দেখিব আজি ভিডিওটোৰ লেংথটো আনদিনৰ ক্লাছতকে অলপ ছুটি হ'ব কাৰণ আজি এটা টেষ্টৰ দৰে আমি সাম বস্তুখিনি ইয়াৰ পিছত আমি নেক্সট ক্লাছলৈকে লাহেকৈ অলপমান কম্প্ৰিহেনচনৰ পিনেও আগবাঢ়িম কম্প্ৰিহেনচনৰ দুই এটা বস্তু চাব আছে আৰু তাৰ পিছত আমি PYQs চাম সো আজি এটা ভোকাবুলাৰি অংশটোৰ এটা টেষ্ট হিচাপে আমি এই সেশনটো আগবঢ়াবলৈ গৈছো সো বলক আৰম্ভ কৰিছো সেশনটো ষ্টাৰ্টিংতে এবাৰ কৰিছো যে আপোনালোকে আদা 24/7 এপৰ লিংকটো ডেসক্ৰিপচন বক্সত পাই যাব এই ভিডিওটোৰ ডেসক্ৰিপচন বক্সত গৈ আপোনালোকে লিংকটোত ক্লিক কৰি এপটো ডাউনলোড কৰি ইনষ্টল কৰি ল'ব পাৰে যদি আপোনালোকে টেলিগ্ৰাম গ্ৰুপত জয়েন কৰি পেলাই মোৰ যিখিনি ইংৰাজীৰ কাৰণে ফ্ৰী মেটেৰিয়েল প্ৰভাইড কৰো মই ষ্টুডেন্টছক প্ৰেক্টিসেছ প্ৰভাইড কৰো হেখিনি যদি লাভ উঠাব বিচাৰিছে তেনেহলে টেলিগ্ৰাম গ্ৰুপটোত জয়েন কৰিব পাৰিব কিন্তু বৰ্তমান আপোনালোকে জানে 22 তাৰিখলৈকে নিটৰ ৰিনিট যোনটো এক্সাম হ'বলৈ গৈছে তাৰ বাবে টেলিগ্ৰামটো বন্ধ হৈ আছে সো তাৰ পিছত আপোনালোকে জয়েন কৰি ল'ব পাৰিব মোৰ ভিডিওজৰ তলত আপোনালোকে কমেন্ট সেকশনত টেলিগ্ৰাম গ্ৰুপৰ লিংকটো পাই যাব আৰু আপোনালোকে বৰ্তমান এই এপৰ থ্ৰুদি আমাৰ কোৰ্সেছ মক টেষ্ট এই গুটেখিনি কোৰ্সত জয়েন কৰিব পাৰে মক টেষ্ট ল'ব পাৰে এক্সামৰ কাৰণে মক টেষ্ট দিও প্ৰিপেয়াৰ কৰিব পাৰে টেষ্ট প্ৰাইম কিটটো আপোনালোকে বৰ্তমান ভালেখিনি ডিসকাউন্ট পাইছে আদা 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা সো বলক ষ্টুডেন্টস প্ৰথম কোৱেশ্চন লৈকে আহি গৈছো লেটস টেক আ লুক এট দ্য ফাৰ্স্ট কোৱেশ্চন লেট আস বিগিন টুডেজ ভোকাবুলাৰি টেষ্ট দ্য পিৰিয়ড বিটুইন টু ৰেইনছ দুটা ৰাজত্বৰ মাজৰ যিখিনি মাজৰ সময়খিনি হয় হেতু কি বুলি কোৱা হয় যে দুজন ৰজা ধৰি লওক এজন ৰজাই এটা জায়গাত ৰুল কৰিছে ধৰি লওক 1500 ৰ পৰা 1528 লৈকে ঠিক আছে তাৰছত 1528 ৰ পৰা 1532 লৈকে বুলে কোনো ৰজা নাছিল তাৰ পিছত 1532 ত বহুত পলিটিক্যাল ড্ৰামা হোৱাৰ পিছত নতুন ৰজাজন এস্টাবলিশ হ'ল তেওঁ তাৰ পিছত 1532 ৰ পৰা ৰুল কৰা আৰম্ভ কৰিলে ঠিক আছে সো এই 1528 আৰু 32 ৰ মাজৰ যিখিনি টাইম যত কোনো ৰজা ডিসাইড হোৱা নাছিলে বহুতবাৰ আমি এনেকে হিষ্ট্ৰীত পঢ়িছো ন যে এজন ৰজা ঢুকাই গ'ল এতিয়া নেক্সট কোন ৰজা বনিব হেতু ডিসাইড কৰিবলৈ টাইম লাগি আছে মাজত কেই বছৰমান এনেকে গুছি গ'ল যে কোনো ৰজা নাই হে পিৰিয়ডটো কি বুলি কয় ইট ইজ কল্ড দ্য পিৰিয়ড অফ কি ইন্টাৰমিশন ডি নো দ্য আনসাৰ ইজ ইন্টাৰৰেগনাম ঠিক আছে ইন্টাৰৰেগনাম বি ইজ দ্য কাৰেক্ট আনসাৰ আৰু স্পেলিংটো সাইড হ'ব why because ডাবল r আছে ঠিক আছে এনেকৈ ডাবল এলফাবেটস থকা ওয়ার্ডস বোৰ আৰু যত ভাৱেলস একেলগে থাকে ই আই ও ইউ এনেকুৱা ধৰণৰ শব্দবোৰ তেনেকুৱা বানান থকা শব্দবোৰ এক্সামত স্পেলিং চেকৰ কাৰণে আহি যায় স্পেল চেক কোৱেশ্চন আকাৰে সো মেক শিওৰ কি আপোনালোকে স্পেলিংটো সাইড হয় ইন্টাৰৰেগনাম এই আৰ ই জি ৰেগ ওয়াৰ্ডটো যে ন এটোৰ লগত আপুনি বেলেগ বেলেগ ওয়াৰ্ডস পাব দেখিব চাব ৰেইন ঠিক আছে ৰিগল ঠিক আছে এই ওয়াৰ্ডটোৱে ডিসক্ৰাইব কৰে যে some kind of authority কিবা এটা ধৰণৰ ৰাজত্ব এটা ৰেইন ৰেগ ওয়াৰ্ডটো আছে ইয়াতে হে ইন্টাৰৰেগনাম ওয়াৰ্ডটো আমি হে ওয়াৰ্ডটো পাইছো ইন্টাৰ তাৰ মানে দুটা ৰেগ বা ৰেইন দুটা ৰেইনৰ মাজৰ ইন্টাৰ পিৰিয়ডটো ইন্টাৰৰেগনাম ক্লিয়াৰ নেক্সট ওয়ান a person 70 to 79 years old a person 70 to 79 years old 70 ৰ পৰা 90 বছৰৰ বয়সৰ মাজৰ এজন ব্যক্তিক কি বুলি কোৱা হয় সি ষ্টুডেন্টস ইয়াতে অপশনস কি কি দি আছে ননগেনাৰিয়ান সেন্টেনাৰিয়ান অক্টোগেনাৰিয়ান আৰু সেপ্টোগেনাৰিয়ান ৰাইট এইগিটা আমাক অপশনস দিয়া আছে গুটেগিটা ওয়াৰ্ডত আপুনি চাওক আমি দেখিবলৈ পাইছো নোনা সেন্ট অক্টো সেপ্ট ৰাইট সি নাও ইংৰাজীত এইগিটা ওয়াৰ্ডস বুজাটো আপোনালোকে খুব দৰকাৰী এটো ম্যাথছতো আপোনালোকে পাই থাকে এই ওয়াৰ্ডস কিটা ঠিক আছে এই গুটেগিটা ওয়ার্ডস চাওক when you say mono you are referring to one
duo, buy, die, এই words কেইটা সদায় দুটা বুজায় bicycle দুটা চকা থকা সাইকেল এখন right mono বুলি যেটা কয় when you say something like monotheist যোনে অকল এজন ভগৱান মানে monotheist right try বুলি যেটা কয় trilogy a movie trilogy তাৰ মানে তিনিখন সিনেমাৰ এটা সিৰিজ তেনেকে বুজোৱা যায় so try relates to 3 quad relates to 4 যেনেকে quadrilateral বুলি ক'লে rectangle square এইবিলাক quadrilaterals বুলি কয় ন 4 right ঠিক তেনেকে 5 6 7 8 9 এইকেইটা আপোনালোকে জানিব লাগে so for all of these we have words 5 ৰ কাৰণে আমি penta বুলি কও 6 ৰ কাৰণে আমি hex word to use কৰো hexagon right 7 ৰ কাৰণে sept বা septa বা hepta বুলিও কয় heptagon বুলিও কয় কেতিয়াবা so এইকেইটা words পাও 8 ৰ কাৰণে octo বা octa word to use হয় যেনেকে UFC ত আপোনালোকে দেখে MMA octagon right 9 ৰ কাৰণে nona word to use হয় 10 ৰ কাৰণে deca word to use হয় deca relates to 10 ঠিক আছে decimeter যেনেকে কোৱা হয় ঠিক আছে আৰু cent word to use হয় 100 ৰ কাৰণে cent cent এটো use হয় 100 ৰ কাৰণে যেনেকে আমি 100 years বুজাবলৈ century বুলি কও right so cent word to আহে তেতিয়া cent percent বুলি যে কোৱা যায় 100% ৰ মানে so these are the words you should know তেনে হলে 70 to 79 কোৱাৰ লগে লগে এটো হাতৰ ঘৰত আছে ন সংখ্যা কেইটা so তাৰ মানে কোনটো আহিব এই কেইটা words আহিব so ইয়াতে কোনটো মিলিছে এইটো Septuagenarian কাৰণ octo কৈ দিয়াৰ লগে লগে 8 cent কৈ দিয়াৰ লগে লগে 100 nona কৈ দিয়াৰ লগে লগে 19 তাৰ মানে nonagenarian বুৰ কোনবোৰ হয় 90 ৰ পৰা 99 years ৰ মানুহবোৰ Centenarian কোন হয় যোনে 100 পাই গৈছে 100 years জিয়াইছে বা 100 years তকে বেছি হৈ গল তেওঁৰ Octogenarian কোন হ'ব যোনে 80 to 89 ৰ ৰেঞ্জত আছে আৰু যোনে 70 to 79 বয়সৰ ৰেঞ্জত আছে তেওঁলোক Septuagenarian বুজি পালে ক্লিয়াৰ আন্ডাৰস্টুড নেক্সট ওয়ান words কেটা তাৰ মানে আপোনালোকে মনত ৰাখিবলৈ মই টেকনিকটো বুজাই দিলো বেলেগ বেলেগ আৰু মুখস্থ কৰিব লগা একো নাই বেসিক টু বুজি পালে হেতুৰ লগতে ৰিলেট কৰিব পাৰিব ডিফিকাল্ট ওয়াৰ্ড টুকো fear of going to bed খুবলৈ যোৱাটোক লৈ যাৰ ভয় থাকে হ'ব পাৰে irrational fear বুলি এটা বস্তু আছে ন পৃথিৱীত যেনেকি বহুত মানুহৰ এটা অস্বাভাৱিক ভয় এটা থাকে কিছুমান বস্তুৰ প্ৰতি এন্ধাৰৰ প্ৰতি হ'ব পাৰে উখ জাগাৰ পৰা হ'ব পাৰে যে উখ জাগাৰ পৰা তললৈকে চালে বহুত কপিব ধৰে মানুহজন একদম ফ্ৰিজ হৈ যায় বা প্যানিক কৰিব ধৰে রাইট বেলেগ বেলেগ ধৰণৰ বস্তুক লৈ পেলাই মানুহৰ অস্বাভাৱিক ভয় থাকিব পাৰে এই অস্বাভাৱিক ভয়বোৰ আমি ইংৰাজীত ফোবিয়া বুলি কওঁ আৰু এই ফোবিয়া বিলাকৰ নামবোৰ জনাটো দৰকাৰী আমাৰ পৰীক্ষাৰ বাবে ফোবিয়া আৰু মেনিয়া এই দুটা ক্যাটাগৰী যোনবোৰ ওয়াৰ্ডস আছে আমাৰ ভোকাবুলাৰীত আমি এড কৰি ৰখাটো খুব দৰকাৰ যেতিয়া আপোনালোকে কৰবাত ফোবিয়া বা মেনিয়া ৰিলেটেড ওয়াৰ্ড এটা পাব ন এটো আপুনি সদায় নিজৰ ভোকাবুলাৰীত এড কৰি থব কিয় কাৰণ এটো এক্সামত আহি থাকে এই দুটা ক্যাটাগৰী এক্সামৰ খুব প্ৰিয় ক্যাটাগৰী তাৰ মানে এক্সামাইনাৰ্স বিলাকৰ খুব প্ৰিয় ক্যাটাগৰী কোৱেশ্চনস কাটিবলে বেলেগ বেলেগ ধৰণৰ অস্বাভাৱিক ভয়বোৰ বেলেগ বেলেগ ধৰণৰ মানুহৰ মেনিয়া মানে কি অযুক্তিকৰ ব্যৱহাৰৰ কিছুমান ৰূপ কিছুমান তাৰ মানে অযুক্তিকৰ ব্যৱহাৰ কিছুমান যেনেকে মেনিয়া থাকে কিছুমান মানুহৰ যে বস্তু এটা দেখিলে চুৰ কৰিব মন যায় তেনেকা মেনিয়া থাকে কিছুমানৰ ঠিক আছে ফোবিয়া থাকে মানুহৰ ভয় যে এন্ধাৰ জায়গা এটাত এৰিয়াৰ লগে লগে মানুহক প্যানিক কৰিব ধৰে চিঞৰ বাখৰ কৰিব ধৰে একো বিপদ নাই কিন্তু তাতে কিন্তু তথাপি মানুহজনৰ ভয় সো ফিয়াৰ অফ গোইং টু বেড টু কি বুলি কয় ক্লিনোফোবিয়া বেলিস্টোফোবিয়া জিনোফোবিয়া স্টেনোফোবিয়া কোনটো হ'ব Yes, batao. First time live class. Welcome to the live session. I hope you are doing well. Etu questions jodi answer dibo pare moi khub bhal pam. If you can answer this one correctly, I'll be really happy. Aru june june agote classes korise teolokor pora to moi etu answer bisarime correctly because I have taught these words to you before. June june agote class korise. Correct answer kune kune dise? Yes. Krishti, Rima, Saiful, Shruti, very good. 4 of you and yes, Nandini, very good. Correct answer here is clinophobia. Monot rakhibo. Fear of going to bed. Hubole joa bhoyto clinophobia buli koy. Thik ase? Remember this one. Etu monot rakhi thobo. So phobias and manias very important for the exam. Next one. Fear from darkness. Etia etu kok. Endharor proti jar bhoy thake ottyadik bhoy. মই এক্সাম্পল দি আছিল ন অলপ আগতে যে এন্ধাৰলৈ ভয় থাকে কিছুমানৰ বহুত অত্যাধিক ভয় থাকে ৰাইট সো হোৱাট ডু ইউ কল দ্য ফিয়াৰ অফ ডাৰ্কনেস লোফোফোবিয়া বুলি দিয়া আছে টেৰোফোবিয়া দিয়া আছে লাইগোফোবিয়া দিয়া আছে এন্ড হাইপোফোবিয়া দিয়া আছে সো what will be the correct answer আগৰটো যেটো জানেকে আনসাৰ দিছে এটো ট্রাই কৰক
যদি আগতে কেতিয়া ওয়ার্ডস কেটা শুনাই নাই তেতিয়া হলে তো আপোনালোকে সাকে বস্তুটো বুজিও না পাবো রাইট যে ওয়ার্ডস কেটা আগতে কেতিয়াও দেখা নাই বাট ইফ ইউ হ্যাভ এবাৰ যদি আগতে মোৰ ক্লাস কৰিছে আই থিংক ইউ উইল নো দিস ওয়ান ফিয়ার ফ্রম ডার্কনেস বুলি যেটা কও ন তেতিয়া হলে আমি এটো ক লাইগোফোবিয়া বুলি ঠিক আছে মনত ৰাখিব লাইগোফোবিয়া ইজ দ্য ফিয়ার অফ ডার্কনেস এন্ধাৰৰ প্ৰতি এটা অসাধাৰণ বা অস্বাভাৱিক ভয় এটা নেক্সট ওয়ান চাৰ্লিশ এই শব্দটোৰ এটা সমাৰ্থক শব্দ বিচাৰিছে চাৰ্লিশ চাইল্ডিশ বুৰিশ টেম্পেস্টুয়াছ আৰু ডিসঅৰ্ডাৰলি কোৱেশ্চনবোৰ সদায় কেয়াৰফুলি পঢ়িব ভোকাবুলাৰী ক্ষেত্ৰত স্পেশালি সিনোনিমস এন্টোনিমস কোৱেশ্চনবোৰ বিকজ আপোনাক এন্টোনিম সুধিছে নে সিনোনিম সুধিছে হেতু নজনাকে যদি আপুনি আনসাৰ দি দিয়ে ন জাস্ট শব্দটো দেখিলে আৰু আনসাৰটো দেখা পালে যে এটো ভাবি আনসাৰ বুলি ভাবিলে যে এটো শব্দৰ মিনিংটো তো এটো হয় তো টিক কৰি দিও ভুলো হৈ যাব পাৰে যদি কোৱেশ্চনটো সিনোনিম নুহুদি এন্টোনিম হুদি আছে ঠিক আছে সো সমাৰ্থক বিপৰীতাৰ্থক শব্দৰ প্ৰশ্নবোৰত সদায় খুব সাৱধানতাৰে উত্তৰবোৰ দিব উত্তৰটো দিয়াৰ আগতে প্ৰশ্নটো ভালদৰে পঢ়ি চাব ঠিক আছে এক সেকেন্ড পজ এটা লৈ লব আনসাৰটো দিয়াৰ আগতে yes লক্ষ very good বুৰিশ তাৰ মানে কি অভদ্ৰ very good চাৰ্লিশ বুলি যেতিয়া ক তাৰ মানে we are saying somebody who is very rude যাৰ ব্যৱহাৰটো খুব বেয়া যাৰ ব্যৱহাৰ বেয়া rude মানুহ এজন ঠিক আছে rude ক'ব পাৰে অভদ্ৰ বুলি যোনটো আপুনি কৈছে অসমীয়াত অভদ্ৰ বুলি ক'ব পাৰো rude ক'ব পাৰে mean ক'ব পাৰে ঠিক আছে ill behaved ক'ব পাৰে যেটা ব্যৱহাৰ বেয়া ill behaved এই গুটেইবোৰ ওয়াৰ্ডস আমি সিনোনিমাস ওয়াৰ্ডস হিচাপে সিনোনিমাস ওয়াৰ্ডস আকাৰে ব্যৱহাৰ কৰিব পাৰো আৰু ইয়াতে এই গেটাৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব সমাৰ্থক শব্দ লাগে ন তাৰ মানে এই গেটাৰে কিবা এটা সিনোনিম লাগে বুৰিশ would be the correct answer বুৰিশ বুলি যেতিয়া কও বেসিক্যালি এইটোৱে বুজাইছো rude person somebody who is boorish is someone who is very rude who does not know how to talk to people who does not know how to behave around people আৰু মানুহৰ লগত কথা পাতিলে খুব অভদ্ৰ ধৰণে কথা পাতে তেওঁৰ আচৰণ খুব বেয়া মানুহৰ প্ৰতি ঠিক আছে সো বুৰিশ ইটস এন এডজেক্টিভ এটো এটা এডজেক্টিভ আকাৰে ইউজ হয় আৰু চাৰ্লিশ টো এটা এডজেক্টিভে হয় which means ill behaved ঠিক আছে নেক্সট ওয়ান ব্ৰনি এন্টোনিম বিপৰীতাৰ্থক শব্দ ব্ৰনি বুলি ক'লে আমাৰ ইয়াতে সঠিক বিপৰীতাৰ্থক শব্দটো কি হ'ব হেতু বিচাৰিছে সো লেটস সলভ দিস ওয়ান কুইকলি ব্ৰন চাওক brains and brawn বুলি কোৱা হয় এখাৰ কথা আছে ইংৰাজীত যে মানুহ এজন মানুহ যদি মই কৈছো he has both brains and brawn তাৰ মানে কি বুজাইছো brains বুলি কৈ বুজাইছো যে তেওঁৰ বুদ্ধি আছে মানুহজনৰ বুদ্ধি আছে ইন্টেলিজেন্স আছে আৰু brawn বুলি কৈ কি বুজাইছো যে তেওঁৰ ফিজিক্যাল ষ্ট্ৰেংথ আছে শক্তি আছে শাৰীৰিক শক্তি আছে মানুহজনৰ সো তাৰ মানে দুয়োটা আছে ইউজুয়ালি কোনবা এটাহে থাকে ন মানুহ হেনেকে মানা যায় যে যাৰ খুব বল আছে তাৰ সাগে মগজ কম যাৰ মগজ খুব বেছি চলে তাৰ সাগে শক্তি বেছি নাই সাগে ঠিক আছে বাট যাৰ দুইটা আছে ব্ৰেইনস এন্ড ব্ৰন দুইটা থাকা বুলি কয় that means brains refers to the intelligence part and brawn refers to the physical strength part so ব্ৰনি বুলি কয় বিপৰীতাৰ্থক শব্দ সুধিছে ব্ৰনিটোৱে কি বুজাইছে তাৰ মানে যাৰ শক্তি আছে ব্ৰন আছে তাৰ মানে শক্তিশালী ব্ৰনি বুলি যেটা বুজাইছো ষ্ট্ৰং বুজাইছো তাৰ মানে সিম্পল এটা ওয়াৰ্ডত যদি কবলৈ যাও ব্ৰনি means strong তাৰ মানে কিয় বুজি পালে হেতু কাৰণ ব্ৰন refers to strength ঠিক আছে তে বিপৰীত শব্দ লাগিলে কি হ'ব weak ষ্ট্ৰঙৰ বিপৰীতটো তো weak হয় ন ষ্ট্ৰং কৈ দিলে সিনোনিমাস হৈ যাব weak ক'ব বিচাৰিছো ঠিক আছে swift মানে কি বুজাইছো swift মানে quick পটাপট swift the court took swift action তাৰ মানে কোৰ্টে খুব পটাপট ৰায় জনাই দিলে কেছটো বেছি দীঘলীয়া কৰি নাথাকিলে swift quick pale মানে কি ৰং উৰি যোৱাৰ নিচিনা pale you look pale are you okay মানুহ এজনক যদি মই তেনেকে সুধো তাৰ মানে কি সুধিছো বা কি কৈছো যে আপোনাৰ এনেকা লাগিছে যে মুখৰ ৰং উৰি গৈছে আপুনি ঠিকে আছে না কি গাছা বেয়া নেকি নে কিবা বেয়া খবৰ পালে নেকি pale ঠিক আছে ক্লিয়াৰ those are the four words here next 7 question to কি winnow double n আছে সো স্পেলিং টো অলপ ধ্যান দিব ডাবল এলফাবেট থকা ওয়ার্ডস বিলাক অলপ খেয়াল দি আমি খেয়াল ৰাখি পেলাই স্পেলিং বোৰ শিকি থলে এক্সামৰ কাৰণে ভাল সমাৰ্থক শব্দ লাগে সিনোনিমাস ওয়াৰ্ডেই লাগে winnow বুলি কৈছো ধান জাৰা দেখিছে কেতিয়াবা হেতুকে ধান জাৰে যে ধুলি বালি শিল টুকুৰাবোৰ উলিয়াই দিয়ে যে ধানৰ পৰা ধানটোক জাৰি পেলাই হেতুকে ইংৰাজীত winnow কৰা বুলি কোৱা হয় winnow basically means to sieve out the unnecessary parts from something that is necessary কিবা এটা লাগতিয়াল বস্তুৰ পৰা অলাগতিয়াল বস্তুখিনি উলিয়াই দিয়াটোকে winnow কৰা বুলি কয় সো synonym সমাৰ্থক শব্দটো কি হ'ব the synonymous word here would be option C weed why because weed out কৰা বুলি যেটা কোৱা ন to weed something out
এনেকৈ ইংৰাজী লেখাৰ কথা আছে টু উইড আউট তাৰ মানে কি টু উইড আউট মানে হৈছে যে আপুনি অলাগতিয়াল বস্তুখিনি উলিয়াই দিছে বাগিচা পাতিত গাৰ্ডেন পাতিত আপুনি বোলে ৰুব ট্ৰাই কৰিছে কিবা এজোপা গছ কিন্তু লগতে আৰু এক্সট্ৰা কিছুমান গছও ফুলি উঠে ন সাৰ কাঢ়ি লৈ যায় সেইবোৰে সো সেইখিনিক আমি কি বুলি কওঁ ইংৰাজীত উইডছ বুলি কওঁ তাৰমানে আননেচেচাৰী প্লান্টছ টু উইড আউট মানে কি যেনেকৈ বাগিচাত মালিয়ে সেই অলাগতিয়াল গছ বনবোৰ উঘালি দিয়ে যাতে সাৰ কাঢ়ি নাথাকে সি যোনডাল গছ ৰোৱা গৈছে সেইডালৰ পৰা সেইটোকে উইড আউট কৰা বুলি কয় তাৰমানে আননেচেচাৰী প্লান্টছ উইডছখিনিক উলিয়াই দিলে টু উইড আউট তাৰমানে লাগতিয়াল বস্তুখিনিৰ পৰা অলাগতিয়াল বস্তুখিনি উলিয়াই দিয়া যোনটো উইনো শব্দটোৰ একেটাই মিনিং ঠিক আছে ক্লিয়াৰ নেক্সট ওৱান A group of crows কাউৰীৰ এটা গোটক কি বুলি কোৱা হয় কাউৰীৰ এটা দল বা এটা গোটক এজ আ কাউৰীক একেলগে এজ আ হোল কালেক্টিভলি কি নামেদি মাতা হয় কালেক্টিভ নাউনটো কি সেইটো সুধিছে বেসিক্যালি ঠিক আছে সো এইটো মই আগৰ পৰাই কৈ আহিছো যেবাৰে মই ষ্টেট লেভেল এক্সামছৰ কাৰণে পঢ়াইছো ষ্টুডেণ্টছক সেইবাৰে ভোকাবুলাৰী টাইমত মই এইটো কথা কৈছোৱে যে কালেক্টিভ নাউনছ খুব দৰকাৰী টপিক এটা আপোনালোকৰ কাৰণে ওৱান ৱৰ্ড সাবস্টিটিউশনত আপোনালোকক কালেক্টিভ নাউনছৰ বিষয়ে কোৱেশ্চনছ সুধিব ঠিক আছে যেতিয়া আপোনালোকক এটা শব্দত প্ৰকাশ কৰাৰ দৰে কোৱেশ্চনছবোৰ দিব ন এক্সামত ভোকাবুলাৰী পাৰ্টৰ পৰা তেতিয়া আপোনালোকে দেখিব যে কালেক্টিভ নাউনছৰ কোৱেশ্চন সুধিবই আৰু কালেক্টিভ নাউনছৰ ভিতৰতো এটা খুব কমন এৰিয়া এটা আছে কোৱেশ্চনৰ হেতু হৈছে এনিমেল এণ্ড বাৰ্ড গ্ৰুপছ চৰাই চিৰিকটি আৰু জীৱ-জন্তুৰ দল গোটবিলাকৰ নামবিলাকৰ ভিত্তিত প্ৰশ্ন সোধে এইটো এটা খুব কমন টপিক প্ৰত্যেক বছৰে দেখা গৈছে এইটো আসাম পুলিচ এক্সাম এডিআৰই এক্সাম বিএড পৰীক্ষা এনেকুৱা পৰীক্ষাবোৰত সো কাৰেক্ট আনসাৰটো ইয়াতে মাৰ্ডাৰ ক্ৰজৰ ক্ষেত্ৰত মাৰ্ডাৰ বুলি কোৱা হয় চাওক ফ্লকটো আমি যিকোনো চৰাইৰ ক্ষেত্ৰত কোৱা হয় ফ্লক অফ বাৰ্ডছ বুলি কোৱা হয় আৰু কাউৰীটো এটা চৰাই হয় সো ইয়েস ফ্লক অফ ক্ৰজ বুলি ক'লেও ভুল নহয় ঠিক আছে বাট কোৱেশ্চনটো যেহেতুকে আমাৰ ভোকাবুলাৰীটো টেষ্ট কৰিবলৈ সুধিছে তে আমি কাউৰীৰ কাৰণে যোনটো স্পেসিফিকলি যোনটো এটা গ্ৰুপ নেম দিয়া হৈছে কাউৰীৰ ক্ষেত্ৰতেই মাৰ্ডাৰ অফ ক্ৰজ বুলি কয় বেলেগ কোনো জীৱ-জন্তুৰ ক্ষেত্ৰত মাৰ্ডাৰ বুলি কোৱা নাযায় ঠিক আছে সো ইয়েস আমি ক'ব পাৰো ফ্লক অফ ক্ৰজ যেহেতুকে চৰাইৰ ক্ষেত্ৰত ফ্লক অফ বাৰ্ডছ কয় আৰু কাউৰীও এটা চৰাই হয় কিন্তু আমি ইয়াতে একিউৰেট আনসাৰটো দিব লাগিব as much as possible we'll try to give the specific answer ফ্লকটো জেনাৰেলি কোৱা হয় সাধাৰণভাৱে কিন্তু একদম নিৰ্দিষ্টভাৱে বা স্পেসিফিকলি যদি ক'বলৈ যাওঁ মাৰ্ডাৰটোহে পাৰ্টিকুলাৰ ৱৰ্ড হয় যোনটো ক্ৰজৰ কাৰণে ইউজ হয় সেইকাৰণে বি ইজ দ্য আনসাৰ ক্লিয়াৰ আই হোপ দ্যাট ইজ ক্লিয়াৰ টু ইউ নেক্সট ওৱান এডুলেশ্যন এই শব্দটোৰ সঠিক বানানটো বিচাৰিছে স্পেলিংটো চাওক কেনেকৈ দিছে কৰবাত ইউ এটা অতৰাই দিছে ভাৱেল এটা কমাই দিছে ৰাইট কৰবাত আকৌ এৰ জায়গাত ই লিখিছে কৰবাত আকৌ কনসনেন্ট এটা ডাবল কৰি দিছে ডাবল ডি লিখিছে ৰাইট সো এডুলেশ্যন বুলি যদি কওঁ এডুলেশ্যন শব্দটোৰ কাৰেক্ট স্পেলিংটো আপোনালোকৰ মতে কোনটো অপচন এ নে বি নে সি নে ডি what do you think is the correct answer here এডুলেশ্যন মানে হয় কি ষ্টুডেন্টস এডুলেশ্যন মানে হৈছে যেতিয়া কাৰোবাৰ খুব প্ৰশংসা কৰা যায় ঠিক আছে খুব হাইপ কৰি দিয়া যায় কিবা এটা বস্তুক ঠিক আছে কিছুমান সেলিব্ৰিটিজৰ কাৰণে কিছুমান অনুৰাগীবিলাকে এইটো বস্তু কৰে ন যে বলিয়া হৈ যায় মানুহজনক চাবলে ৰাইট বলিয়া হৈ যায় সেই সেলিব্ৰিটিজনক লগ পাবলে বা লগ পালেও একদম হিখিনি টাইপত একদম পাগলৰ নিচিনা বিহেভ কৰা আৰম্ভ কৰে তাৰমানে এইটো মৰম এটা মানুহজনৰ প্ৰতি বাট এট দ্য সেম টাইম মৰমটো গৈ পেলাই এনেকুৱা লেভেল পাইছে যে মানুহজনক যেন পূজাহে কৰিব সেইটো এডুলেশ্যনত গুচি যায় তেতিয়া বস্তুটো ঠিক আছে সেইটো কোৱা হয় এডুলেশ্যন বুলি সো স্পেলিংটো কি হ'ব স্পেলিং ইজ সিম্পল এডুলেশ্যন এডলেশ্যন বুলি নকয় সো ইউটো আমাক লাগিব এডলেশ্যন বুলি যেতিয়া কৈছো ন এল এ হ'ব এল ই নহয় আৰু এডুলেশ্যনত আমি এ ডাবল ডি নিলিখো সিঙ্গল ডি লিখিলে হয় এডুলেশ্যন এ ডি ইউ ঠিক আছে সো বাকি কেটা কোট ভুল গম পালে এ ডি ইউ এল এ টি আই ও এন দ্যাট ইজ দ্য কারেক্ট স্পেলিং নেক্সট টু চাও চাৰিটা শব্দ দিছে টাসল টানেল টাম্বল আৰু ট্ৰেবল এইকেইটা শব্দ দিয়া আছে এটোৰ সঠিক বানানটো কোনটো শব্দৰ বানানটো ঠিকই আছে হেতু সুধিছে চাৰিটা শব্দ দিলে তিনটাৰ স্পেলিং ভুল সাগে এটাহে কাৰেক্ট আছে সো ইউ নিড টু গিভ দ্য আনসাৰ as the one that has the correct spelling code আছে correct spelling to all of you those of you are joining live try karo correct answer to bole and june june recorded sai ase apnaloke nishoy ebar bhabi saok apnar mote answer to ki mo uttor to di diar agote see tussle boli jetia ko tussle mane dujon manhur majot ek dhoroner kazia eta logatu ঠিক আছে যে দুজন মানুহৰ মাজত এটা
কাজিয়া পেচাল লাগিছে ঠেলা ঠেলি লাগিছে বুলি এইটো টাচল বুলি কয় ঠিক আছে they engage in a tussle তেনেকে যদি কথা মানে এইটো বুজাইছে দুইজনৰ মাজত ঠেলা হেঁচা কাজিয়া পেচাল এটা লাগিল কিবা এটা ঠিক আছে এইটোৰ স্পেলিংটো এল ই লিখিব লাগিব যদি টাচল লিখিব আছে অলৰাইট টানেল লিখিব আছে যদি ই এল লিখিব লাগিব টানেল মানে কি সুৰংগ এটা টানেল তেতিয়া ই এল লিখিব লাগিব ওকে ট্ৰেবল বুলি যেটা কৈছো ট্ৰেবল বুলি ইংৰাজীত একো শব্দ নাই ট্ৰেবল আছে টি আৰ ই বি এল ই ঠিক আছে ট্ৰেবলটো আপোনাৰ হে মিউজিকৰ ক্ষেত্ৰত ইউজ কৰে ট্ৰেবল মানে হৈছে হায়াৰ ফ্ৰিকুৱেন্সিজ বিলাক আমি হিউম্যানছে 20 হাৰ্টছৰ পৰা 20 কিলো হাৰ্টছলৈকে শুনা পাও ঠিক আছে সো এই লোৱাৰ ৰেজিষ্টাৰ্ছ খিনিক বেছ ৰেজিষ্টাৰ বুলি কয় বেছ ৰেজিষ্টাৰ মাজৰ ৰিজন খিনিক মিডছ বুলি কয় মিডল ৰিজন অফ দ্য ফ্ৰিকুৱেন্সি আৰু হায়াৰ ফ্ৰিকুৱেন্সিজ বিলাকক ট্ৰেবল ফ্ৰিকুৱেন্সিজ বুলিও কোৱা হয় সো বেছ মিড ট্ৰেবল আপোনালোকে মিউজিকত দেখা পাইছে চাগে কেতিয়াবা কিছুমান আপোনাৰ স্পিকাৰ টিকাৰতে নবছ বিলাক থাকে বেছ নব মিড নব ট্ৰেবল নব ট্ৰেবলটো হৈছে হায়াৰ ফ্ৰিকুৱেন্সিজ বোৰ সো স্পেলিংটো কিন্তু টি আৰ ই বি এল ই ঠিক আছে সো ইয়াতে আমি দেখিলো যে এগেটাৰ স্পেলিং ভুল এটাই আছে যোনটো স্পেলিংটো ঠিক আছে টাম্বল মানে লুটি বাগৰ খাই পৰি যোৱা উজুটি খালে লুটি বাগৰ খাই ঘুৰি দুপাক মান ঘুৰি পৰি গ'ল সেইটো টাম্বল বুলি কয় আই টাম্বলড এণ্ড ফেল তাৰমানে মই উজুটি খালৰ পৰি গ'লো ঠিক আছে দ্যাট ইজ দ্য কাৰেক্ট স্পেলিং ঠিক আছে নেক্সট ওৱান এডভেন্টিচিয়াছ কাৰেক্ট স্পেলিংটো কি ইয়াতে এডভেন্টিচিয়াছ বুলি যদি কৈছো what do you think is the correct spelling here बताओ এডভেন্টিচিয়াছ মানে কি তাৰমানে কোনো ধৰণৰ ৰিহাৰ্সেল কোনো ধৰণৰ প্ৰেক্টিস নথকাকৈ আউট অফ নোৱেৰ আউট অফ দ্য ব্লু কিবা এটা বস্তু যেটা হয় ঠিক আছে কোনো ধৰণৰ আপুনি হেতু কাৰণে প্ৰস্তুতি কৰি পেলাই হে কামটো কৰা নাছিলে প্ৰস্তুত হৈ কামটো কৰা নাছিলে আপুনি randomly out of nowhere একো প্ল্যানিং একো ৰিসাৰ্চ একো গৱেষণা নকৰাকৈ বস্তুটা কাম এটা কৰিব লগিয়া হল তেতিয়া কোৱা হয় যে এডভেন্টিচিয়াছ ঠিক আছে external তাৰমানে something which has not come internally externally হৈছে spelling to কোনটো হ'ব a yes those of you going for a very good adventitious বুলি যেটা কৈছো ন ti o u s লিখিব লাগিব ঠিক আছে ti নিলিখাকে লিখিলে নহব ঠিক আছে ti o নিলিখাকে নিলিখিলে নহব ঠিক আছে again t u o u s লিখিছে ti o u s হ'ব লাগিছিলে সো এইকেইটাত কোট ভুল আছে মই দেখাই দিছো ti o u s adventitious meaning to কি কিবা এটা বস্তু যোনটো এক্সটাৰ্নাল কাৰণৰ কাৰণে হৈছে কিবা এটা এক্সটাৰ্নাল ৰিজনৰ কাৰণে হৈছে এনেকুৱা নহয় যে আপুনি নিজে প্ৰিপেয়াৰ হৈ নিজে প্ৰস্তুত হৈ প্ল্যানিং কৰি কামটো কৰিছিলে কিবা এক্সটাৰ্নাল ৰিজন এটাৰ কাৰণে নিজে হৈ গ'ল ঘটনাটো কামটো নিজে হৈ গ'ল আপোনাৰ একো ইনপুট নাছিল তাতে এডভেন্টিচিয়াছ বুলি কয় ঠিক আছে নেক্সট ওৱান টু কিপ ওয়ানস টেম্পাৰ এটো মই পঢ়াইছো প্ৰিভিয়াস ক্লাছত যেতিয়া ইডিয়মছ এণ্ড ফ্ৰেজেছ কৰাইছিলো এটো পঢ়াইছিলো আনসাৰটো আপোনালোকৰ পৰা বিচাৰিছো এতিয়া পাৰে নে নাই নিজে চাই লওক টু কিপ ওয়ানস টেম্পাৰ কাৰেক্ট হ'ব নে নাই আপোনালোকৰ আনসাৰটো মই হেতু চাব বিচাৰিছো idiom to meaning to বিচাৰিছে what is the answer give me the correct answer everyone সকলোৰ পৰা correct answer টো ইয়াতে মই খুজিম keep one's temper মানে কি to become hungry to be in a good mood to preserve one's energy to be aloof মানে কি আতৰি থকা মানুহৰ পৰা আতৰি থকা isolate কৰি ৰখা নিজকে এটা ভাগত বেলেগ কৰি ৰখাটো aloof হৈ থকা বুলি কোৱা যায় তাৰ মানে lonely বা isolated হৈ থকাটো but none of these কোনোটোৱে উত্তৰ নহয় বোলে what will be the correct one correct one is yes those of you going for option C very good C is the correct answer ঠিক আছে to preserve one's energy তাৰ মানে খং উঠিব নিদিয়া নিজৰ খং উঠিব নিদিয়া নিজৰ মুডটো নষ্ট নকৰা নিজৰ এনাৰ্জি বসুৱা হি কাৰণে so to keep one's temper to catch a tartar এটো পঢ়াইছিলো previous ক্লাছত পাৰিবনে নাই নিজে চাওক you should know the answers of these by now এইবোৰ আনসাৰস আপোনালোকে মোক নিজে দিব পাৰিব লাগে আপোনালোকে নিজে মোক শিকাই দিব পাৰিব লাগে এটো বস্তু at this point যে স্যাৰ এটো আনসাৰ এটো কাৰণত সেন্টেন্সত স্যাৰ এটো কেনেকৈ ইউজ কৰিম এটো ইডিয়াম এটো ফ্ৰেজ বাক্য এটা লিখিবলৈ হলে মই স্যাৰ এনেকৈ লিখিব পাৰো এইবিলাক আপোনালোকে উল্টা মুখ শিকাই দিব পাৰিব লাগে যিমান শিকাইছো মই এইবোৰ আপোনালোকক बताओ क्या आंसर है टू कैच अ टार्टार आंसर इज ऑप्शन कुंडू ए बी सी डी ई डिसाइड होने ना आंसर इज यस टू डील विथ अ पर्सन हु इज मोर देन वन्स मैच निजत कोई बेसी দক্ষতা থকা মানুহ এজনক আপুনি হেই স্কিলটোৰ ক্ষেত্ৰতে বুলে কম্পিট কৰিবলগীয়া হৈছে ঠিক আছে আজি বুলে আপুনি বুলে ক্ৰিকেট খেলি ভাল পায় আপোনাক বুলে মই কম্পিটিশন লাগিব দিছো বিৰাট কোহলিৰ লগত বুলে আপোনাক বুলে মই কম্পিটিশনত নাই বুলিছো ক্ৰিকেট মেচ খেলিব দিছো ধোনিৰ এগেইনষ্টত বুলে এমএছ ধোনিৰ এগেইনষ্টত তেতিয়া কেনেকুৱা হ'ব আপুনি ক্ৰিকেট ভাল খেলে চাগে নিশ্চয় ভাল খেলে চাগে
কিন্তু বিৰাট কোহলি এণ্ড ধোনি দে আৰ অন সাম আদাৰ লেভেল ন তেওঁলোকে ইমানখিনি প্ৰেক্টিছ কৰিছে ইমানখিনি ট্ৰেইনিং কৰিছে ইমানখিনি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ ৰাইট সো তেওঁলোকৰ লগত খেলিব যোৱাটো তেওঁলোকৰ এগেইনষ্টত খেলিব যোৱাটো ইউ উড হেভ কট এ টাৰ্টাৰ তাৰমানে ঠিক আছে যে আপুনি এনেকুৱা এজন খেলুৱৈৰ এগেইনষ্টত খেলিব গৈছে যাৰ স্কিল লেভেল আপোনাতকৈ বহুত ওপৰত ৰাইট দ্যাট ইজ দ্য মিনিং অফ টু কেচ এ টাৰ্টাৰ ঠিক আছে নেক্সট ওৱান টু ড্ৰাইভ হোম জানিব লাগে এইবিলাকৰ মিনিং কক টু ড্ৰাইভ হোম মানে কি ঘৰলৈ গাড়ী চলাই গুচি যোৱা হেটো লিটাৰেল মিনিং হৈ যাব ন এণ্ড ইডিয়মছ আৰ নেভাৰ লিটাৰেল ইন দেয়াৰ মিনিং ইডিয়মছৰ মিনিংবোৰ কেতিয়াও লিটাৰেল সেন্সত নহয় যে ৱৰ্ডছ কেইটা যি লিখিছে হেতুকে বুজাইছে তেনেকুৱা কেতিয়াও নহয় মেটাফৰিকেল সেন্সত কোৱা যায় কিবা এটা বেলেগ এটা সেন্সত কোৱা যায় কথাটো সো টু ড্ৰাইভ হোম মানে কি যে মই যেনেকৈ ঘৰলৈ গাড়ী চলাই গ'লে একদম যোনটো লোকেশ্যনলৈ যাব বিচাৰিছো তালৈকে গৈ পাম ঠিক তেনেকৈ মই আপোনাক যোনটো কথা বুজাব বিচাৰিছো যদি মই ঠিক তেনেকৈ আপোনাক বুজাব পাৰিছো দ্যাট মিন্স আই হেভ বিন এবল টু ড্ৰাইভ মাই পইণ্ট হোম তাৰমানে মই যোনটো কথা বুজাব বিচাৰিছো যাক বুজাব বিচাৰিছো তাক এক্সেক্টলি যেনেকৈ বুজাব বিচাৰিছো তেনেকৈ বুজাব পাৰিছো মই কোৱা কথাটো আৰু তেওঁ বুজা কথাটোৰ মাজত একো ডিফাৰেন্স নাই তেওঁ পাৰফেক্টলি বুজি পাইছে আই হেভ বিন এবল টু ড্ৰাইভ হোম মাই পইণ্ট তো টু ড্ৰাইভ হোম মিন্স কি কিবা এটা বস্তুত emphasize কৰা যে এই বস্তুটোত মই গুৰুত্ব বেছিকৈ দিছো ফোকাস বেছিকৈ দিছো যাতে মানুহটোৱে ভালকে বুজি পায় সো আই এম ট্ৰাইং টু ড্ৰাইভ হোম মাই পইণ্ট আই এম ট্ৰাইং টু emphasize my point বুলি ক'ব পৰা যায় তেতিয়া clear d is the answer again next one to have an axe to grind in a particular situation কোনবা এটা পৰিস্থিতি যদি মই কৈছো যে মানুহজনৰ the person has an axe to grind in this matter হেনেকে যদি কৈছো তাৰ মানে কি বুজাইছো যে মানুহজনৰ নিজৰ কিবা এটা ব্যক্তিগত কিবা এটা উদ্দেশ্য আছে প্ৰাইভেট এণ্ড টু সাৰ্ভ টু ফেইল টু এৰাউজ ইন্টাৰেষ্ট যে মানুহজনে একো ধৰণৰ জুতি বা কোনো ধৰণৰ এটা ইন্টাৰেষ্ট জগাব পৰা নাই মানুহৰ বা টু হেভ নো ৰিজাল্ট যে ফিউটাইল কাম এটা যে সামথিং which was of no use wasteful কাম এটা নে টু ৱৰ্ক ফৰ both sides দুটা অপোজিং পাৰ্টিৰ কাৰণে কাম কৰি আছে বোলে যে দুটা মানুহৰ কাজিয়া লাগিছে ইয়াৰ হৈও কাম কৰিছো তাৰ হৈও কাম কৰি আছো কিন্তু ইউএসএ খুব ভালকে কৰে ৰাইট যে দুখন দেশৰ মাজত কাজিয়া লাগিছে ইয়াকো weapons বিক্ৰী কৰিব তাকো weapons বিক্ৰী কৰিব ঠিক আছে but then what does to have an axe to grind mean to have an axe to grind means that কাৰোবাৰ নিজৰে কুঠাৰ এখন আছে যোনখনি ধাৰ দিব বিচাৰি আছে তাৰ মানে কি বুজাইছে তাৰ মানে তাৰ নিজৰ কিবা এটা ব্যক্তিগত উদ্দেশ্য বা ব্যক্তিগত লাভ ভাবি পেলাই হি কাম এটা কৰি আছে হি মানুহৰ হয় বা এটা অৰ্গানাইজেচনৰ পাৰ্ট হয় অৰ্গানাইজেচনটোৰ হৈ কাম কৰে হেসব হি ভাবি থকা নাই হি জয়েন কৰিছে কামটোত যাতে তাৰ নিজৰ কিবা লাভ হলক so that means the person has some personal interest personal agenda that means the person has an axe to grind হেনেকৈ কোৱা যাব ঠিক আছে a is the correct answer বুজি পালে clear yes স্বাৰ্থ আছে কি মানুহজনৰ নিজৰ ঠিক আছে নিজৰ স্বাৰ্থত কাম কৰি আছে হেটোৱে বুজাইছো a person with a long experience of any occupation যি কোনো এটা ধৰণৰ কামত এজন মানুহৰ বুলে বহু বছৰৰ বুলে অভিজ্ঞতা আছে তেতিয়া সেই মানুহজনক মই সেই ফিল্ডটোত কি বুলি ক'ব পাৰো সেই ফিল্ডটোত তেওঁ এজন ভেটেৰান এজন জিনিয়াস এজন সিজনড মানুহ এজন এম্বিডেক্সট্ৰাছ মানুহ কি বুলি ক'ব পাৰো যে কোনবা এজন মানুহ বুলে ফটোগ্ৰাফিৰ লাইনত বুলে 20 বছৰ মানৰ এক্সপেৰিয়েন্স আছে বুলে বহুত আগৰ পৰা তেওঁ ফটোগ্ৰাফি কৰি আহিছে 20 বছৰতে প্ৰফেশনালি ফটোগ্ৰাফি কৰিছে তাৰ আগতো বুলে তেওঁ 7 বছৰ মান নিজে এমেচাৰ ফটোগ্ৰাফি কৰি আছিল সো 27 বছৰ মানৰ এক্সপেৰিয়েন্স বুলে মানুহজনৰ তাৰমানে মানুহজন কি ফটোগ্ৰাফি ফিল্ডত তেওঁ এজন এনেকা মানুহ যাৰ বহুত এক্সপেৰিয়েন্স আছে সো দ্য পাৰসন ইজ আ veteran photographer হেনেকে ক'ব পাৰো a veteran photographer তাৰ মানে বহুত বছৰ অভিজ্ঞতা আছে তেওঁ ঠিক আছে সো veteran is the correct word ঠিক আছে আপুনি চাব ওয়াৰ্ল্ড ওয়াৰৰ যোন কেজন সাৰ্ভাইভাৰ্স ন ওয়াৰ্ল্ড ওয়াৰৰ যোনে যুদ্ধ লাগিব গৈছিল ওয়াৰ্ল্ড ওয়াৰ 1 ওয়াৰ্ল্ড ওয়াৰ 2 আৰু যুদ্ধত তেওঁলোকে সৈন্য হিচাপে যুদ্ধ কৰি তেওঁলোকে উভতি আহিব পাৰিছে বয়স হৈ গৈছে এতিয়া some have them have passed away some of them world war 1 অটো কোনোৱে নাই বাৰু world war 2 কেজন মান এতিয়াও I think বহুত বয়স হৈ যোৱাৰ পিছত আছে এতিয়া তেনেকুৱা মানুহখিনি কি বুলি লিখা হেতল সাবসুন কেতিয়াবা ডকুমেন্টাৰী পাৰি দেখিলে ওয়াৰ্ল্ড ওয়াৰ ভেটেৰান বুলি কিয় কয় তাৰ মানে তেওঁলোকৰ বহুত অভিজ্ঞতা আছে ওয়াৰ্ল্ড ওয়াৰৰ টাইমৰ তেওঁলোক একদম এক্সপেৰিয়েন্সড মানুহ তেওঁলোক ঠিক আছে ভেটেৰানস বুলি কয় ওয়াৰ ভেটেৰানস বুলিও কয় সো সি নাও ইয়াতে এটা বস্তু চাব seasoned word to যে আছে seasoned বুলি ক'লেও ন মানুহৰ ক্ষেত্ৰত আমি এটোৱে বুজাও যে মানুহজনৰ এক্সপেৰিয়েন্স আছে কিন্তু seasoned মানে হৈছে a seasoned footballer say for example তাৰ মানে ফুটবলাৰ জনৰ কেই বছৰমান হল এক্সপেৰিয়েন্স হল ফুটবল খেলি থকাৰ কিন্তু ভেটেৰান বুলি কেতিয়া কম যে বহুত দীঘলীয়া এক্সপেৰিয়েন্স পিৰিয়ড এটা আহি যায় ঠিক আছে হ'ব পাৰে ধৰি লওক 5-6 বছৰত মানুহজনক আপুনি সিজন বুলি ক'ব যে 5-6 বছৰ একেটা কামকে কৰি আছে মানুহজন এতিয়ালৈকে মানে এক্সপেৰিয়েন্স হৈ গৈছে সিজনড বাট মানুহজনৰ বুলে বহুত দীঘলীয়া মাল্টিপল ডেকেডস অফ এক্সপেৰিয়েন্স
এক দশক 2 দশকৰ এক্সপেৰিয়েন্স আছে বোলে তেতিয়া সিজন কোৱাতকে ভেটেৰান বুলি ক'ব পাৰি আৰু ঠিক আছে নেক্সট stealthily done তাৰ মানে কিবা এটা কাম খুব গোপনে কৰিছে বোলে ঠিক আছে তো কি বুলি ক'ব এটা শব্দত কি বুলি ক'ব পাৰো এটা শব্দত যদি প্ৰকাশ কৰিবলৈ যাও মনে মনে খুব লুকাই লুকাই কাম এটা কৰাটো ডিভিয়াছ ৱেট কৰা বুলি কয় নেফেৰিয়াছ ৱেট কৰা বুলি কয় সাৰপ্টিচিয়াছ ৱেট কৰা বুলি কয় নে ভিলেনাছ ৱেট কৰা বুলি কয় কোনটো কাৰেক্ট হ'ব এটা কাম বোলে খুব লুকাই ঢাকি মেলি ৰাখি কাম এটা বোলে কৰিছে যোনটো পলিটিক্সত খুব হয় ৰাইট খুব লুকাই মেলি লুক ঢাককৈ মানুহক একো জানিব নিদিয়াকৈ বহুত কিবা কিবি গেম খেলা হয় ৰাইট সো কি ধৰণত কৰা হয় কামটো ইন আ সাৰপ্টিচিয়াছ ফ্যাশন সাৰপ্টিচিয়াছ বুলি ক'লে কি বুজাইছো তাৰ মানে খুব গোপনে কৰা হৈছে কাম এটা stealthily কৰা হৈছে মনে মনে কোনো গম নোপোৱাকৈ surreptitious another word you should learn here is the word clandestine মানে কি clandestine বুলি যেতিয়া কোৱা হয় তাৰ মিনিংটো এইটো যে খুব হাই লেভেলত stealthily কিবা এটা কাম কৰা হৈছে clandestine affairs of the ministry তাৰ মানে কোনবা এটা মিনিষ্ট্ৰিৰ একদম হাই লেভেল মিনিষ্ট্ৰি বিলাকটো হাই লেভেল ফাংচনছ ন হেবোৰ সো তাতে বোলে খুব মনে মনে কিবা এটা নতুন কিবা এটা স্কিম এটাৰ কাৰণে কিবা এটা প্ল্যানিং কৰা গৈছে বোলে কোনো গম নোপোৱাকৈ হেনেকুৱা কিবা সো তেতিয়া ক'ব পাৰি clandestine affairs ঠিক আছে surreptitious বুলিও ক'ব পাৰি same thing stealthily কৰা গৈছে তাৰ মানে মনে মনে ঠিক আছে secretive তাৰ মানে নেক্সট চাও something no longer in use এনেকুৱা এটা বস্তু যোনটো আৰু ব্যৱহাৰে নহয় কোনো কামতে নাই হেতু বস্তু আৰু outdated হৈ গৈছে ঠিক আছে something that is gone out of fashion out of style যেনেকে fax machine আজিকালিটো কোনো fax নপঠায় আগতে fax machine আছিল ঠিক আছে আপুনি আগতে late 90s ত আপুনি গুছি যাওক যিকোনো অফিসত আপুনি fax machine পালেহেন 2000s or early 2000s ত আপুনি অফিসত fax machine পালেহেন আজিকালি ক'বাত fax machine পায় নেকি কতো নাপায় কিয় fax নপঠায় কোনো আজিকালি সবে মেইলত কাম কৰে WhatsAppত কাম চলে টেলিগ্ৰামত কাম চলে ৰাইট Facebook Instagramত কাম চলে সো fax নহয় আৰু fax machine use নহয় আৰু so it has become of no use anymore it has become obsolete হৈ যোৱা বুলি কোৱা হয় এনেকা বস্তুবিলাক যোনবিলাক কোনো কামত নাথাকে আৰু পুৰণি হৈ যায় ঠিক আছে obsolete is the correct word মনত ৰাখিব ঠিক আছে desolate মানে কি desolate মানে সুনসান একো নাই তাৰ মানে তাতে desolate মানুহ নাই ঘৰ নাই জীৱ-জন্তু নাই খালি জায়গা এটা desolate place ঠিক আছে absolute মানে খাটাং ঠিক আছে I am absolute তাৰ মানে I am confirmed বা মই খাটাং ধৰণে ক'ব পাৰো কথাটো যে মই খাটাং এটো কথা লৈ পেলাই I am absolute about it ঠিক আছে primitive মানে কি primitive মানে একদম পুৰণি আদিম যুগৰ primitive ancient ঠিক আছে so those are your four words here next question to কি লিখা আছে temerity সমাৰ্থক শব্দ বিচাৰিছে temerity মানে কি এবোৰ জানিব লাগে কাৰণ এবিলাক মই পঢ়াইছো synonyms antonyms one word substitutions আপোনালোকে যদি মোৰ আগৰ ক্লাसेস কেতিয়াবা চাইছে এবোৰ words আপোনালোকে জানিব I have taught these words এবিলাক these are all very important words for the exams common questions এবোৰ ঠিক আছে এবোৰৰ ভিতৰত questions আহিয়ে থাকে so vocabulary যদি আমি ডেভেলপ কৰিবলৈ হয় ন যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে কিছুমান words আমি জানিব লাগিব one of them is this temerity word to আৰু ইয়াৰ synonyms বোৰ আমি জানিব লাগে so কি হয় temerity মানে সমাৰ্থক শব্দটো কি yes those of you saying A very good audacity is the correct answer audacity মানে কি audacity বা temerity বুলি যেটা কৈছো ন ইয়াৰ অৰ্থটো কি একেটা শব্দৰ চাও এটা হয় কনফিডেন্স মানুহ এজন খুব কনফিডেন্ট বোলে ঠিক আছে নিজৰ ওপৰত খুব দৃঢ় বিশ্বাস আছে ভাল কথা আৰু এটা হয় যে কনফিডেন্স কিন্তু এনেকুৱা সিচুৱেশনত যত কনফিডেন্স দেখাব নালাগিছিলে ঠিক আছে যে আপুনি বোলে মানুহ এজনক সময় দি থৈছে যে মই আপোনাক 4টা বজাত লগ ধৰিম ঠিক আছে মানুহজন ঠিক 4টাতে আহি পাইছে আপুনি নাই আপুনি 4টাত মানুহজনক মাতি থৈ আপুনি 5টা বজালৈকে নাই বোলে ঠিক আছে তাৰপিছত আপুনি যেটা 5টা বজাত আহি পাইছে আৰু মানুহজনে 1 ঘণ্টাৰ কাৰণে আপোনাৰ বাবে ৰখিলে আপুনি আহি সৰি বুলি কোৱাৰ আগতে আপুনি এটো কৈছে আপুনি ইমান সোনকালে কিয় আহি গল এপিনে আপুনি কিন্তু 4টাতে মাতিছে তো 4টাতে আহিছে তাকো সোনকালে আহা নাই আপুনিহে দেৰি কৰিছে তো আপুনিয়ে গৈ পেলাই বুলি কৈছে আপুনি বেছি সোনকালে আহি গল তাৰ মানে আপুনি এটা সাহসত কৈছে কথাটো যাতে আপোনাৰ ভুল যেন অনুভৱ নহয় মানুহজনৰ কিন্তু আপুনি হেতু জায়গাত সাহস দেখুৱাটো উচিত আছিল জানো নাছিলে আপুনি উল্টা মানুহজনক ক্ষমাহে খুজিব লাগিছিল সো আপুনি এনেকুৱা এটা জায়গাত সাহস দেখাইছে যত সাহস দেখুৱাটো ঠিক নাছিল সো তাৰ মানে আপোনাক তেতিয়া মানুহজনে ক'ব পাৰে you have the audacity to make me wait for an hour and then tell me that I arrived early যে আপোনাৰ ইমান সাহস যে আপুনি আহি মোক এটো ক'ব পাৰিছে যে মইহে সোনকালে আইছো আপুনি দেৰি কৰা নাই that is the meaning of the word audacity যে you have that unnecessary overconfidence ঠিক আছে
temerity to eketai meaning যে you have the audacity নকবলে you have the temerity to make me wait for an hour and tell me that I was the one who arrived early হেনেকে সেন্টেন্সত audacity শব্দটোৰ জায়গাত temerity wordটো ইউজ কৰিব পাৰি ঠিক আছে temerity audacity these are synonymous clear next আৰু এটা last question চাও আজিৰ এক্সামটোৰ আজিৰ টেষ্টটো আপোনালোকৰ 20th questionটো সবে পাৰে নে নাই এবাৰ ট্ৰাই কৰক এটো শেষ questionটো হয় আজিৰ কাৰণে so try কৰক এটো একদম correctly answerটো দিবলে without making any errors a group of kangaroos kangaroosৰ এটা জাকক কি বুলি কোৱা হয় এটা দলক কি বুলি কোৱা হয় একগোট kangaroosক কি বুলি ক'ব kangaroos very interesting creatures right boxing kangaroo এটা আছে ইন্টাৰনেটত so Australia is known for kangaroos right kangaroos খুব বেছিকৈ high population density পোৱা যায় অস্ট্ৰেলিয়াত so kangaroos very interesting creatures they have pouches where the kids stay till they grow up right and they jump long distances and they balance their entire body on their tail really interesting creature কিন্তু group to কি বুলি কোৱা হয় what do we call the group of kangaroos yes for those of you saying troop very good troop is the correct answer C2 হৈছে correct answer the troop of kangaroos that is the correct answer ঠিক আছে so 20 questions আজি আমি এইটো টেষ্টত চালো 20টা কোৱেশ্চন গুটেকিটা ভোকাবুলাৰি আছিল সো ইউ লেট মি নো কমেন্ট সেকশনত যে আজি 20টা কোৱেশ্চনৰ ভিতৰত কেইটা কাৰেক্টলি আপোনালোকে আনসাৰ দিব পাৰিলে তেতিয়া মই এটা আইডিয়া পাম যে ষ্টুডেন্টস বিলাকে কিমান ডেভেলপ কৰি আছে ইয়াৰ আগৰ প্ৰিভিয়াস মান্থৰ ক্লাছৰ হিচাপত আৰু আজিৰ জুনৰ এটু ক্লাছৰ হিচাপত যত ভোকাবুলাৰি টেষ্ট লৈ আছো কিমানখিনি ডেভেলপমেন্ট হৈছে হেতু মই এটা আইডিয়া পাম যদি আপোনালোকে আগতেও ক্লাसेस কৰিছে আজিও জনাব 20 কোৱেশ্চনৰ ভিতৰত কিমান কাৰেক্ট হৈছে আৰু নতুন ষ্টুডেন্টস যোনখিনি জয়েন কৰিছে তেওঁলোকে জনাব এবাৰ মোক যে 20 কোৱেশ্চনৰ ভিতৰত কিমান কাৰেক্ট আনসাৰস দিছে আৰু যোনে ফাৰ্স্ট টাইম চাইছে আজি ভিডিও চাগে মোৰ আপোনালোকে জনাব যে স্যাৰ আজি ফাৰ্স্ট টাইম চাইছে মই আইডিয়া পাম যে নতুন ষ্টুডেন্ট হয় let me see that তেওঁলোকৰ ডেভেলপমেন্ট কেনে হয় in the coming few days ঠিক আছে আৰু আপোনালোকে এইকেদিন জুনৰ এই গুটেই মাহটো সোমবাৰ বুধবাৰ শুক্ৰবাৰ সন্ধিয়া 5টা বজাত আপোনালোকে ইউটিউব সেশনৰ কাৰণে মোক জয়েন কৰিব পাৰে মনডে ওয়েডনেসডে ফ্ৰাইডে ইভিনিং 5 pm কেতিয়াবা মোৰ অলপ দেৰিও হ'ব পাৰে ক্লাছটো ষ্টাৰ্ট দিতে কাৰণ মোৰ অনলাইন ক্লাছেস হৈ থাকে বাট as far as possible 5 pm তে আমি ষ্টাৰ্ট দিবলৈ ট্ৰাই কৰি আছো সো 5 pm মনডে ওয়েডনেসডে ফ্ৰাইডে ইজ ইয়োৰ টাইমিং আৰু আপোনালোকে আজি ভোকাবুলাৰি এটো টেষ্ট দিলে নেক্সট ক্লাছত কম্প্ৰিহেনশনৰ ক্লাছ এটা পাব আৰু তাৰ পিছত আমি MCQs আৰু PYQs লৈকে আগবাঢ়িম আপোনালোকে এই মাহটোৰ লাষ্টৰ উইকটো এতিয়া মোৰ হৈতে MCQs আৰু PYQs কমপ্লিট প্ৰেক্টিস সেটস কৰিবলৈ পাৰিব আপোনালোকে গ্ৰামাৰ যিখিনি মই ফাউন্ডেশনাল ক্লাसेস কৰাইছো এই প্লেলিষ্টটোত সেই প্লেলিষ্টটোৰ আগৰ ক্লাছেসখিনি চাই ল'ব ভোকাবুলাৰি একেনৰ ক্লাছেসখিনি চাই ল'ব ভোকাবুলাৰিটো আপোনালোকে অলপ এডভান্স কৰি লওক আৰু তাৰ পিছত MCQs PYQs খিনি আমি যেটা কৰিম আপোনালোকে দেখিব সুন্দৰ ৰিভিজন এটা হ'ব আপোনালোকৰ আৰু এডভান্স লেভেল বস্তু কিছু শিকি যাব এক্সামটোৰ কাৰণে খুব সুন্দৰকৈ প্ৰিপেয়াৰ হৈ থাকিব আপোনালোকে আৰু যোনে এপেক্স বেংকৰ পৰীক্ষা দি আছে আপোনালোকৰ কাৰণে মই অতি সোনকালে আমাৰ এই চ্যানেলটোতে আদা 24/7 নৰ্থ ইষ্টৰ চ্যানেলটোত এটা ম্যাৰাথন সেশন আনি আছো এপেক্স বেংক পৰীক্ষাৰ কাৰণে আপোনালোকে এটা ফাইনাল ৰিভিজন এটা ফাইনাল বুস্টাৰ এটা আপোনালোকে ল'ব পাৰিব বুস্টাৰ ডোজ এটা ল'ব পাৰিব এই এপেক্স বেংকৰ পৰীক্ষাৰ ইংৰাজী অংশটোৰ বাবে কমপ্লিট এক্সাম ওৰিয়েন্টেড কোৱেশ্চনছ মই আপোনালোকৰ কাৰণে লৈ আহি আছো এটা কমপ্লিট এপেক্স বেংকৰ কাৰণে ডেডিকেটেড সেশন এটা আনি আছো মই এইকেদিনৰ ভিতৰতে কেতিয়া ক্লাছটো লম হেতুৰ মই আপোনালোকক এইকেদিনতে ইউটিউবত জনাম আপোনালোকে ইউটিউবত জাস্ট সাবস্ক্ৰাইব কৰি থলে হল চ্যানেলটোলৈকে আৰু নটিফিকেশনটো অন ৰাখিলে আপোনালোকে নটিফিকেশনখিনিও পাই থাকিব ঠিক আছে তে আমি নেক্সট ক্লাছত লগ পাইছো তেতিয়ালৈকে আপোনালোকে যদি কোর্স জয়েন কৰিব বিচাৰিছে আমাৰ আদা 24/7 নৰ্থ ইষ্টৰ তেনেহলে কোর্স জয়েন কৰাৰ টাইমত ৱাইপাস 77 কোডটো এপ্লাই কৰি দিব পাৰে কোর্স গুটেখিনি আপোনালোকৰ বাবে এভেইলেবল আছে আদা 24/7 ৰ এপত এপটোৰ লিংকটো ডেসক্ৰিপচন বক্সত দিয়া আছে এপটো যদি ইনষ্টল কৰা ইনষ্টল কৰি ল'ব নিজৰ মোবাইলত আৰু ইনষ্টল কৰি লৈ এপত গৈ আপোনালোকে নৰ্থ ইষ্ট সেকশনৰ গুটেই কোর্সেসখিনি চাব পাৰে আৰু নৰ্থ ইষ্টৰ গুটেই এক্সামছৰ তাতে কোর্সেসখিনি পাই যাব আপোনালোকে যোনটো কোর্স জয়েন কৰিব বিচাৰিছে এডিআৰই পৰীক্ষাৰ কাৰণে হক গ্ৰেড 3 গ্ৰেড 4 বা আপোনালোকে এপেক্স বেংকৰ এক্সামৰ কাৰণে কিবা ক্ৰ্যাশ কোর্স ল'ব বিচাৰিছে বা এপিএসসি ক্ৰ্যাশ কোর্স ল'ব বিচাৰিছে বা আপোনালোকে বুলে এন্ট্ৰেন্স পৰীক্ষা সমূহৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে বুলে আপোনালোকে গুটেইখিনিৰ কোর্সেস আমাৰ এপত পাই যাব আৰু যি কোনো কোর্স জয়েন কৰিলে ৱাইপাস 77 কোডটো আপোনাক সদায় হেল্প কৰিব লোয়েষ্ট পসিবল প্ৰাইসত কোর্সটো জয়েন কৰ যাতে আপোনালোকে 1 টকাও এক্সট্ৰা কোডো পে কৰিবলগীয়া নহয় সো এই কোডটো লিখি থব এটো আপোনাক সদায় সহায় কৰি যাব কোর্সেস জয়েন কৰোতে আৰু কিতাপ মক টেষ্ট ইত্যাদি লবলৈ হলে y577 কোডটোৰ হেকতে s এলফাবেটটো এড কৰি দিব কোর্সৰ কাৰণে অকল y577 লিখিলে হল s এলফাবেটটো নিলিখিলে হল লাষ্টত ঠিক আছে সোমবাৰ বুধবাৰ শুক্ৰবাৰ সন্ধিয়া 5টা বজা ইউটিউবৰ ক্লাছ টাইমিং ইংৰাজীৰ বাবে মোৰ হৈতে আৰু আপোনালোকে সেশনটো যদি ভাল পাইছে লাইক কৰি দিব নিশ্চয় ভিডিওটো ক্লাছটো এৰি যোৱাৰ আগতে আৰু সাবস্ক্ৰাইব কৰা যদি চেনেলকে সাবস্ক্ৰাইবটো কৰি ল'ব কমেন্ট সেকশনত জনাব 20টা কোৱেশ্চনৰ ভিতৰত কিমানটা কাৰেক্ট আনসাৰস পালে আৰু কৰবা যদি কোনবাটো টপিকত অসুবিধা পাই আছে আপোনালোকে হেয়া মোক কমেন্ট সেকশনত জনাব পাৰে মোৰ টেলিগ্ৰাম গ্ৰুপটো আপোনালোকৰ কাৰণে ওপেন গ্ৰুপ হয় আপোনালোকে তাতে ফ্ৰী প্ৰেক্টিস সেটস ভোকাবুলাৰি ফ্ৰী মেটেৰিয়েল পাই যাব হেখিনিৰ কাৰণে আপোনালোকে কমেন্ট সেকশনত গৈ টেলিগ্ৰাম গ্ৰুপটোৰ লিংকটো ক্লিক কৰি গ্ৰুপটোত জয়েন হ'ব পাৰে আৰু সাবস্ক্ৰাইব কৰা নাই যদি চেনেলটোকে সাবস্ক্ৰাইব কৰি ল'ব আদা 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম নেক্সট ক্লাছত আনটিল দেন টেক কেয়াৰ